নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আমিনুল লয়াৰ CRCCলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আমি প্ৰায় সকলোৱে গম পাইছোঁৱেই যে অসম চৰকাৰৰ অধীনত কৰ্মৰত কৰ্মচাৰীসকলক 30 জুন 2023 ভিতৰত নিজৰ কিছু তথ্য ফিনআছাম পৰ্টেলত আপলোড কৰিবলৈ বা আপডেট কৰিবৰ কাৰণে আদেশ ইতিমধ্যে প্ৰকাশ পাইছে আৰু সেই আদেশ মতে কিদৰে আপোনালোকে আপোনালোকৰ ডিটেইলছ তাত আপডেট কৰিব লাগিব মই ডেমো দি পেলাই শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। কাইণ্ডলি ভিডিঅ'টো শেষলৈকে চাব, চাই ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটি যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব। আৰু এটা কথা মই ভিডিঅ'টো আৰম্ভ হোৱাৰ আগতেই কৈ থ'ব বিচাৰিছোঁ যে যিসকল নতুন এমপ্লয়ী যাৰ কোনো তথ্য ফিনআছাম পৰ্টেলত ইতিমধ্যে আপলোড হোৱা নাই তেওঁলোকে গোটেইখিনি আপডেট কৰিব বা আপলোড কৰিব। কিন্তু যিসকলৰ তথ্য ইতিমধ্যে আপলোড কৰি থোৱা আছে, যিসকলে কিছু পুৰণা কৰ্মচাৰী হয়, তেওঁলোকে প্ৰতিটো তথ্য অৰ্থাৎ তেওঁলোকৰ নেম বা স্পাউচ নেম বা ডেট অফ বাৰ্থ বা তেওঁলোকৰ ডেট অফ জইনিং ইতিমধ্যে পৰ্টেলটোত আছেই, তেওঁলোকে আকৌ এবাৰ নতুনকৈ সেইখিনি কৰিব লাগিব নে নালাগিব এই কথাটোত কিছু কনফিউজন আছে আৰু বিভিন্ন বিভাগৰ লগত কণ্টেক্ট কৰোঁতেও তেওঁলোকলৈ এই ক্লেৰিফিকেশ্যনখিনি এতিয়াও আহি পোৱাহি নাই বুলি আমাক জানিব দিছে। গতিকে সেই ক্লেৰিফিকেশ্যনখিনি আপোনালোকে DDOৰ পৰা আপোনালোকৰ যোনজন DDO আছে DDOৰ পৰা ক্লেৰিফিকেশ্যনখিনি লৈ পেলাই তাৰপিছতহে কামখিনিত আগবাঢ়িব, কাৰণ আপোনালোকৰ ফাইনেল ভেলিডেশ্যন বা তাৰ চাৰ্টিফিকেশ্যনটো আমাৰ DDOসকলে কৰিব, তেতিয়াহে আপোনালোকৰ কামটি সম্পূৰ্ণ হ'ব। আৰু সেই এতিয়া যিহেতু আপোনালোকৰ ক্লিয়াৰিফিকেশ্যন অহা নাই, গতিকে ভিডিঅ'টো চাই কি লাভ সেইটোও নাভাবিব, কাৰণ আপোনালোকে ক্লিয়াৰিফিকেশ্যন পোৱাৰ পিছত কামখিনি কৰিবৰ কাৰণে কিদৰে সাজু হ'ব, কি ডকুমেণ্টছ আপোনালোকক লাগিব আৰু সেই ডকুমেণ্টছখিনি কেনেধৰণে আপুনি ৰাখিব লাগিব, PDF বনাব লাগিব, কিমান MBত বনাব লাগিব, গোটেইখিনি কথা আপোনালোকক মই ভিডিঅ'টোত শ্বেয়াৰ কৰিম। আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ, বিশেষকৈ ক্ৰম ব্ৰাউজাৰ বা ফায়াৰফক্স হ'লে ভাল, তাত যাব, গৈ পেলাই চাৰ্চ বাৰত টাইপ কৰিব ফিনআছাম এমপ্লয়ী লগইন বুলি। টাইপ কৰাৰ পিছত আপোনাৰ প্ৰথম যোনটো ওলাই আহিব এমপ্লয়ী লগিং, আপুনি তাতে ক্লিক কৰিব। এমপ্লয়ী লগিঙত ক্লিক কৰিলে আপোনাৰ ফিনআছামৰ পৰ্টেলটো খোল খাই আহিব। এতিয়া চাব আপোনাৰ ফিনআছামৰ পৰ্টেলটো খোল খাই আহিব। তাত আপোনালোকে এমপ্লয়ী লগইন, মোবাইল নাম্বাৰ, পাছৱৰ্ড আৰু কেপচাটো দি কৰিব লাগিব। যদিহে আপোনালোকে এতিয়ালৈকে ফিনআছামত ৰেজিষ্টাৰ কৰা নাই তেতিয়াহ'লে আপোনালোকে চাইন আপত গৈ পেলাই আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব। আৰু যদিহে আপোনালোকে পাছৱৰ্ডটো পাহৰি গৈছে, ৰেজিষ্টাৰ আগতে কৰি থোৱা আছিল, তেতিয়াহ'লে আপোনালোকে ফৰগট পাছৱৰ্ডত ক্লিক কৰি পেলাই পাছৱৰ্ডটো ৰিকভাৰী কৰিব পাৰিব। এতিয়া আপোনালোকে মোবাইল নাম্বাৰ, পাছৱৰ্ড আৰু কেপচাটো দি পেলাই লগইন কৰিলে এনেকুৱা এটা পেজ খোল খাব, য'ত ওপৰত স্পষ্টকৈ লিখা থাকিব যে ফিনআছাম পৰ্টেলে কি বস্তু বিচাৰে, ছাবমিশ্যনটো পান কাৰ্ড, ডেট অফ বাৰ্থ, ডেট অফ জইনিং, ৰিটায়াৰমেণ্ট এজ, মেৰিটেল ষ্টেটাছ, এই ডিটেইলছখিনি ছাবমিশ্যন হোৱাটো বিচাৰে। আৰু এইখিনি 30 জুনৰ ভিতৰত দিয়াটো মেণ্ডাটৰী বুলি ইয়াত উল্লেখ কৰিছে। 30 জুন যিহেতু অলৰেডি পাৰ হৈ গ'ল, নিশ্চয় ডেট এক্সটেণ্ড কৰিব। আৰু এটা ইম্পৰ্টেণ্ট কথা হ'ল যে বিভাগলৈ প্ৰায়বোৰ বিভাগে এতিয়ালৈকে ইয়াৰ বিষয়ে কোনো ইনফৰ্মেশ্যন অফিচিয়েলি পোৱাই নাই বুলি জনাই আছে। ঠিকে আছে, আমি তললৈ স্ক্ৰল ডাউন কৰিলে আপুনি এমপ্লয়িজ ডিটেইলছ চেঞ্জেছ বুলি অপশ্যনটো পাব। তাত আপুনি যদি ক্লিক কৰে তেতিয়াহ'লে আপুনি এই যোনটো আপডেট কৰিব দিছে এই কামখিনি আপুনি কৰিব পাৰিব। ইয়াত আপুনি খোল খালে দেখা পাব ইয়াত কি ওলাই আছে। নেম চেঞ্জ কৰা অপশ্যন ওলাই আছে, ডেট অফ বাৰ্থৰ ওলাই আছে, পান নাম্বাৰ চেঞ্জ কৰা অপশ্যন ওলাই আছে, স্পাউচ নেম, ডেট অফ জইনিং, ৰিটায়াৰমেণ্ট এজ আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন এইখিনি ওলাই আছে। আপুনি যদি নেমত ক্লিক কৰে তেতিয়া চাব কি হয়, যোনে ৰেজিষ্টাৰ অলৰেডি কৰিছে তেওঁলোকৰ নেম শ্ব' কৰি দিব। আৰু যদি আপুনি চেঞ্জ কৰিবলগীয়া আছে তেতিয়াহ'লে চাব ফাৰ্ষ্ট নেম, লাষ্ট নেম, মিডল নেম অপশ্যনখিনি ওলাব। আৰু তাৰ ছাপৰ্টত আপুনি ডকুমেণ্টছ দিব লাগিব। কি ডকুমেণ্টছ দিব লাগিব? ডকুমেণ্টছত আপোনাৰ স্কুল চাৰ্টিফিকেট একচেপ্ট কৰে, হায়াৰ ছেকেণ্ডেৰী SSLC চাৰ্টিফিকেটখন, আৰু আপোনাৰ আধাৰ কাৰ্ড, পান কাৰ্ডো ল'ব, আৰু কোড এফিডেভিটো লয়। তাৰপিছত চুজ ফাইলত আপুনি ফাইল চুজ কৰি পেলাই দিব লাগিব, দি পেলাই ছাবমিট টু DDOটো আপুনি ক্লিক কৰিব লাগিব। আপুনি যদি এডুকেশ্যন কোৱালিফিকেশ্যনটো খুলি চাই কেনেকৈ আপডেট কৰিব লাগে, এডুকেশ্যন কোৱালিফিকেশ্যনটোতো আপুনি আপোনাৰ লাষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন কি আছিলে, আপুনি শেষ বাৰ কি ডিগ্ৰী লৈছে সেইটো আপুনি চিলেক্ট কৰিব লাগিব। আৰু তাৰপিছত আপোনাৰ কোনখন ইনষ্টিটিউশ্যনৰ পৰা লৈছে সেইটো আপুনি দিব লাগিব। দি পেলাই আপোনাৰ সেই ডিগ্ৰী প্ৰুফ হিচাপে যি চাৰ্টিফিকেট আপোনাৰ আছে সেয়া আপুনি এটাচ কৰি দিব লাগিব। তাৰপিছত আপুনি ছাবমিট টু DDO ক্লিক কৰিব লাগিব। ঠিক একেদৰে আপোনাৰ বাকী ডকুমেণ্টছবিলাকো আপুনি দিব পাৰে। পান নাম্বাৰ, স্পাউচ নেম মানে আপোনাৰ যদি আপুনি পুৰুষ তেতিয়াহ'লে আপোনাৰ স্ত্ৰীৰ নাম, আৰু আপুনি যদি স্ত্ৰী তেতিয়াহ'লে আপোনাৰ স্বামীৰ নাম আপুনি দিব লাগিব।
দিয়াৰ পিছত আপোনালোকৰ বিয়াৰ প্ৰমাণ হিচাপে আপুনি ডকুমেণ্টছ এটা মেৰিজ চাৰ্টিফিকেট বা তেনেধৰণৰ ডকুমেণ্টছ আপুনি আপলোড কৰিব লাগিব। আপুনি য'তে যি আপডেট কৰে বা চেঞ্জ কৰে কাৰেকশ্যন কৰে তাতে আপুনি ডকুমেণ্টছ আপডেট দিব, ছাপৰ্টিং ডকুমেণ্টছ আপুনি আপডেট দিব লাগিব। আৰু ঠিক এদৰে ডেট অফ জইনিঙো আপুনি দিব পাৰে। ডেট অফ জইনিঙত আপোনাৰ জইনিঙৰ কাৰণে কেলেণ্ডাৰখন ওলাই আহিব, জইনিং ডেটটো আপুনি চেঞ্জ কৰিব বিচাৰিলে বা আপডেট কৰিব বিচাৰিলে তাত আপুনি আপোনাৰ জইনিং ডেটটো আপুনি চিলেক্ট কৰিব। আপোনাৰ এই ছাৰ্ভিচত কেতিয়া জইন কৰিছিলে সেই ডেটটো আপুনি চিলেক্ট কৰিব। কিদৰে চিলেক্ট কৰিব লাগে মই দেখুৱাই দি আছোঁ আপোনাক। ইয়াতে গৈ পেলাই আপুনি ক্লিক কৰিলে আপোনাৰ এনেকৈ জুন 2023 যেনেকৈ ওলাইছে তেনেকৈ আপোনাৰ মান্থ ইয়েৰবিলাক আপুনি চেঞ্জ কৰি লৈ পেলাই আপুনি দিব পাৰিব। দিয়াৰ পিছত তাৰ ছাপৰ্টেড ডকুমেণ্টছ হিচাপে জইনিং লেটাৰ বা তেনেধৰণৰ যিখিনি ডকুমেণ্টছ সেই ডকুমেণ্টছখিনিৰ ভিতৰত আপুনি যিকোনো এটা ডকুমেণ্টছ PDF অলৰেডি আপুনি বনাই থৈ দিব 10 MBতকৈ কমৰ, জইনিং অৰ্ডাৰে হওক, ছাৰ্ভিচ বুক হওক বা চাৰ্টিফিকেট ফ্ৰম কণ্ট্ৰলিং অথৰিটি হওক, এই 3 ৰকমৰ প্ৰুফ হিচাপে ল'ব। আপুনি PDF ফাইলটি চুজ ফাইল কৰি পেলাই আপলোড কৰিব। কৰি লৈ পেলাই আপুনি আকৌ ছাবমিট টু DDO কৰিব লাগিব। ছাবমিট টু DDO মিনছ আপুনি ডকুমেণ্টছখিনি আপডেট কৰি ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব। ছাবমিট টু DDO দিয়াৰ পিছত DDOৰ বাকীখিনি কাম থাকিব। DDOয়ে কি কৰিব লাগিব আপোনাৰ এইখিনিক ভেলিডেটেড কৰি পেলাই ফৰৱাৰ্ড কৰিব লাগিব। ধন্যবাদ।